গুরুত্বপূর্ণ খবর শিক্ষকসকলৰ বাবে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ বাবে প্ৰয়োজন নহয় টেট গুৱাহাটী উচ্চ ন্যায়ালয়ত শপতনামা যোগে এই কথা জনালে ৰাজ্য চৰকাৰে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ টেট প্ৰত্যাহাৰৰ প্ৰস্তাৱ প্ৰেৰণ কেবিনেটলৈ আৰু এক লেখ আবেদনৰ শুনানি গ্ৰহণৰ সময়তে ন্যায়ালয়ক জনালে ৰাজ্য চৰকাৰে কাশ্মীৰী দাসসহ আন 100 গৰাকী প্ৰাৰ্থীয়ে আবেদন জনাইছিল হাইকোৰ্টত টেট পৰীক্ষা অনুষ্ঠিত নকৰাকৈ নিযুক্তি প্ৰদানত বিৰোধিতা কৰিছিল আবেদনকাৰী আৰু প্ৰায় 7000 শিক্ষকৰ বিজ্ঞাপনৰ বিপৰীতে টেট উত্তীৰ্ণ প্ৰাৰ্থী আছিল 3000 পৰৱৰ্তী টেট অনুষ্ঠিত কৰিহে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ আহ্বান আৰু ন্যায়ালয়ে শুনানি গ্ৰহণ কৰি চৰকাৰক দিছিল শপতনামা দাখিলৰ নিৰ্দেশ এই শপতনামাতে টেট অনুষ্ঠিত নকৰাৰ কথা আদালতত অৱগত কৰিছে চৰকাৰে পুনৰবা আমি জনাইছো বিশেষকৈ শিক্ষকসকলৰ নিযুক্তিৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ৰায় ইতিমধ্যে ন্যায়ালয়ে দিছে হাইকোর্টে দিছে বিশেষকৈ স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ বাবে টেট প্ৰয়োজন নহয় গুৱাহাটী উচ্চ ন্যায়ালয়ত শপতনামা যোগে এই কথা ৰাজ্য চৰকাৰে জনাইছে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ টেট প্ৰত্যাহাৰৰ প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছিল কেবিনেটলৈ আৰু এক লেখ আবেদনৰ শুনানি গ্ৰহণৰ সময়তে ন্যায়ালয়ক এই কথা জনাইছে ৰাজ্য চৰকাৰে কেইবাগৰাকী প্ৰাৰ্থীয়ে যিহেতু আবেদন জনাইছিল হাইকোৰ্টত তাৰ পিছতেই শপতনামা দাখিলৰ নিৰ্দেশ দিয়া হৈছিল ৰাজ্য চৰকাৰক আৰু ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত শপতনামা দাখিল কৰিছে আৰু বিশেষকৈ স্নাতকোত্তৰ শিক্ষকসকলৰ বাবে টেট প্ৰয়োজন নহয় বুলি ইতিমধ্যে শপতনামাত উল্লেখ কৰিছে ৰাজ্য চৰকাৰে